হেল্ল' গাইজ, আজি আপোনালোকক শিকাম গেছ ষ্টভ কেনেকৈ ঠিক কৰে। পূৰা লাষ্টৰ বা ফাৰ্ষ্টৰ ভিডিঅ' চাব, তেতিয়া শিকিব পাৰিব আপোনালোকে। আৰু ভিডিঅ'টো যদি ভাল লাগিছে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলে কি হ'ব, যেতিয়া মই নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনাৰ ওচৰত নটিফিকেশ্যন যাব আৰু আপুনি চাব পাৰিব। ভিডিঅ'টো চাওক কেনেকৈ ঠিক কৰোঁ, আৰু ভিডিঅ'টো টানি নিদিব, পূৰা ভিডিঅ' চাওক, নিজে ঘৰত ঠিক কৰিব পাৰিব, মিস্ত্ৰী মাতিব নালাগে। চাই লওক মই কেনেকৈ কৰি আছোঁ। গাইজ ঠিক কৰি দিলোঁ, কেনেকৈ ঠিক কৰোঁ পূৰা ভিডিঅ' চাওক। চাই লওক গাইজ, এই গেছটো কম জ্বলি আছে, এতিয়া ঠিক কৰিম, কেনেকৈ ঠিক কৰিম দেখাই আছোঁ। এইটো কম জ্বলি চাই লওক। এই গেছটো মই চকাটো খুলিম, আগত কি কৰিব লাগিব। আমি সেটা প্রেম না হ্যাঁ বন্ধ হইল। এইটো কি হয়, গেছটো যদি কম চলে, এইটো যদি আপোনাৰ ভল্টটো আছে, এটা আপোনাৰ কি জাম আছে, এইটো খুলিব লাগিব। এইকেইটা জামকেইটা কেনেকৈ খুলিব, ইয়াৰ চাওক, ভল্টটো টেষ্টটো ল'ব লাগিব, লেভেলটো দিব লাগিব। এইটো খুলি দিলোঁ। পিন এটা চুইচটো স্প্ৰিং জাম হ'ব, এইটো ভিতৰত এইটো জাম, এইটো ঠিক কৰিম, কেনেকৈ কৰিম দেখাই। পিন আছে, পিন বন্ধ কৰি দিম, পাতৰ পিন লাগিব। এইটো পূৰা বৰকৈ গেছ ওলায় আৰু এইটো ডিমকৈ ওলায়, অকণ কমাই দিলে যেন জ্বলি থাকে। থৈ দিলোঁ এইটো। এতিয়া কি কৰিব লাগিব, আগতে এইটো ফিটিং কৰিব লাগিব। এইটো নুখুলিব, এইটো খুলি পেঁচ লাগিব, কেইকেইটা লগাই লওঁ আগত। এইটো এনেকৈ লগাব, চাই লওক। এইটো যেনেকৈ আছে চিধাকৈ এনেকৈ সোমাই দিব, ভাবি শিকি লওক। এনেকৈ সোমাই দিব, সোমাই দি পিছত এই স্প্ৰিংটো সোমাব, সোমাই পেলাই এইটো চুইচটো সোমাব। এই চাওক, মেৰি ফুটা, এইটো ডাঙৰ ফুটা, এইফালে সোমাই দি চিধাকৈ সোমাব লাগিব। বহুত সহজ হয়, ঘৰত নিজে কৰিব পাৰিব। দি চাব, এইটো লগাই দিব লাগিব। এইটো খুলিম, বেছি ভাল নহয়, এইটো মোটা হয়, সেইটো কাৰণে ডিষ্টাৰ্ব কৰি
গাইজ ঠিক কৰি দিছোঁ। এতিয়া ফিটিং কৰিম, কেনেকৈ ফিটিং কৰিম চাই থাকক। এনেকৈ লগাই পূৰা ফিটিং কৰি দিম। বাতিবিলাক ভালকৈ লগাই পূৰা এনেকৈ টাইট দি দিম। আগত এটা লগাব, ইয়াত এটা লগাব, তাত এটা লগাই পেলাই পূৰাটোৰ পিছত লগাই দিব, টাইট দি দিব। মই ফিটিং কৰা দেখাইছোঁ কেনেকৈ ফিটিং কৰি চাই লওক। কেনেকৈ ফিটিং কৰিব অকণ কাটি দিওঁ, ভিডিঅ'টো ডাঙৰ হৈ যাব। বাতি ফিটিং কৰি দিলোঁ, টাইট দি দিম পূৰা। 4টা নাট এনে পূৰা টাইট দি দিব। টাইট দি পেলাই বাকী বস্তুবিলাক ফিটিং কৰি দিব। এতিয়া এইটো টাইট দি দিম। এনেকৈ টাইট দি নিজেই লগাব পাৰিব, ঘৰত ঠিক কৰি দিব নিজেই। টাইট কৰি দিলোঁ। এতিয়া বানাৰবিলাক ফিটিং কৰিম, চাই লওক। এইটো ডাঙৰ চকা হয়, ডাঙৰ চকা ফিটিং কৰি আছোঁ। এইটো সৰু চকা ফিটিং কৰি আছোঁ বানাৰ। পূৰা ভিডিঅ' চাব, তেতিয়াহে শিকিব পাৰিব। চুইচটো লগাই দিলোঁ। এইটো চুইচ লগাম, লগাই জ্বলাই দেখাই দিম আপোনালোকক কেনেকৈ জ্বলি আছে। চাই লওক, চাই লওক গাইজ, জ্বলি গ'ল চাওক। পূৰা এতিয়া বাঢ়ি গ'ল জুইটো, এইটো চাওক। চাই লওক গাইজ, গেছ দুটা বৰকৈ জ্বলিলে।